উটা আহিব ৰ কিবা এটা কৈ আছে এ বনি কা এইটো 10 টকা দিলা 5 টকা তই খাবি আৰু 5 টকা সুনুকন মাৰ দিবি হ'ব দিয়া তুমি কৈ থাকো তুমি কামলৈ যা যদি হে কাটি বাট খুটা যদি চলি যাবা কে হ'ব ভালকে যাবি কেৱল হ'ব দে হ'ব দে ও ভান্টি মোক খুলি কি খাই আছা এৰে দে বেঞ্চ কলাতে লুকাই থাক মনে কৰে দুটা খুটাই গেল গেল মই লুকাই যাম দে দিব্বটাক মছলা কেতিয়া মাষ্টাৰে পাবলৈ কেছি লুকাই দে লুকাই দে হেই মাখিটোৱে বকামানি কৈ থাকো নাক সন্মুখতে টোপনি আহিবলে নিদিয়া এই মাখিটো মানে ইমান অত্যাচাৰ কৰি আছে নাকটোৰ সন্মুখতে আইঙ নাকৰ ভিতৰতে সোমাই গৈছে ৰ ইয়াক এবাৰ ধৰিব লাগিব থৈ লওঁ ৰ ইয়াক হে লৰা তই ঐ ঐ কত পেলাব বিচাৰিছা তই হা ঐ কত পেলাব বিচাৰিছা চুৱন্ধ বদমাছ কৰবা ঐ কেলে ধৰিছো ক'বলৈ আহিছ হা মাষ্টৰ এটা নাকত এনেকে কলম সোমাই দিছ আৰু কৈছা কেলে ধৰিছো হা ইমান বদমাছ তই তোক ইমান ভাল বুলি চবে পাখনি থাকে কিন্তু তাৰ ভিতৰত বহুত বদমাছ আছ বল এতিয়াই মোৰ লগত প্ৰিন্সিপালৰ ওচৰলৈ বল তোক আজি এখন স্কুলৰ পৰা ওলাই বাহিৰ কৰিব নোৱাৰো যদি মোৰ নাম হাজৰিকা মাষ্টৰ নহয় বল মিছা মাতা নিজে ভুল কৈছা আৰু বেলেগে কৰিবলৈ কোৱা বুলি কৈছা বল তাই মোৰ লগত কি হ'ল চৰণা তুমি এতিয়ালৈ যোৱা নাই যে ৰবাচোন চৰণা এই দৰ্জা মাত শুনিছো আহিলে চাগে বাইজনী হ'ব দিয়া চৰণা বাইজনী ঘৰৰো কাম থাকে নহয় এতিয়া আৰু লাগি থাকিব নালাগে ব'লা অফিচলে বা মন বেয়া নকৰিবি এতিয়া কাম কৰিব যা আৰু চৰণা তেনেকুৱাই আছো আৰু কামৰ পৰা চিন্তা নকৰিবি মই উলিয়াই নিদিওঁ তোক কেতিয়া যা এতিয়া মই গৈ থাকো মৰ্ণিং তহঁতি গোটেইবোৰ আহিছ নহয় ক এয়া মই কি লিখিছো দেখিছ নহয় এতিয়া কোনোবা এটাক মাতিম মই তাৰপিছত আহি পেলাই ইয়াত উত্তৰটো লিখিব লাগিব তহঁতি তহঁতি কিয় মোক মেলা মেলি কৰি আছ হা ঐ তলছা আ তই আগতে উঠিয়া ইয়াত উঠিয়া বুলি কৈছো নহয় উঠি আহি ইয়াত লিখি দে পালা মাৰিবলৈ আহিছ উঠি আহ এতিয়া এইটো ল আৰু তাত লিখি দে কিমান হয় আঠ
চাৰি গুণ বাৰ চবকে মাতিম, চবে কাণত ধৰিব লাগিব, যা যা মুখস্থ হোৱা নাই। উঠি পেলাই বৰ থাক গৈ তাত, চতুৰ্থ পালেহি সিহঁতি এতিয়ালৈকে পুৰণ নেতাখন মনত পোৱা নাই। আৰু তহঁতকেইটা কিন্তু হাঁহি আছে, হয় তহঁতৰ পালা পৰি আছে। ইয়াৰ পিছত মুনুকন আহ, এইবাৰ তই কৰিব লাগিব পুৰণ নেওতা। পাচোন বৰ মিচিক মাছে খাই মাৰি আহিছ মুনুকন, হে তোৰ পুৱা নটা মুখস্থ হৈছে নাই? হ'ব হ'ব, তোক মই কথা মডেলতে গম পাইছো, তাৰমানে হোৱা নাই। হে হ'ব বাৰু, তই ক'ব নালাগে পুৱা নেতা, তোক মই অসমীয়া মাহৰ নাম সুধিম। অসমীয়া বছৰ কেইটা মাহ আছিলে, পাৰ এটা আছিলে নাই, গোটেইকেইটা মাহৰ নাম কৈ দে মোক। মাহৰ নামকেইটা মনত পাৰিবা, পটাপট ক, বেল মাৰিব সময় হৈছে এতিয়া। বুট মা মটৰ মা এইবোৰ মাহৰ নাম ক'বলৈ আহিছে, থাক কাণত। বাহ, উঠ।